যে অসমৰ সকলো বিৰোধী ৰাজনৈতিক দল ইনক্লুডিং অল হ্যাঁ খুল্লতা খুল্লতা ৰাজনৈতিক দল ঐক্যবদ্ধভাৱে কবলৈ আহিছে ৰাজ্যপালক আৰু ৰাজ্যপালৰ জৰিয়তে প্ৰধানমন্ত্ৰী আৰু ৰাষ্ট্ৰপতিক কবলৈ আহিছে যে আমি কোনোপধ্যে কা নামানো অসমত কা যাতে বলবৎ নহয় তাৰ কাৰণে মানে জোৰকে কবৰ কাৰণে যে কোনোপধ্যে যাতে কা মনা নহ'ব এই কথাটো কবৰ কাৰণে এনেকৈ আমি আহিছোঁ গতিকে এইটো এটা ঐতিহাসিক দিন যে সকলো বিৰোধী পক্ষ ঐক্যবদ্ধ হৈছে আৰু সকলো বিৰোধী পক্ষ যেতিয়া ঐক্যবদ্ধ হৈছে তাৰমানে অসমখনে কাৰ বিৰোধিতা কৰিছে আৰু সেইকাৰণে আমি কেন্দ্ৰীয় চৰকাৰক আহ্বান জনাওঁ যাতে কা কোনোপধ্যে অসমত বলবৎ কৰা নহয় আমাৰ এইটো দাবী যদি কা বলবৎ কৰে তেতিয়াহ'লে অসমত ব্যাপক গণ আন্দোলন হ'ব এই কথাটো স্পষ্ট কৰি দিয়া হৈছে ধন্যবাদ জনাইছোঁ আমি এই মুহূৰ্তত অসম জাতীয় পৰিষদৰ অসম পুনৰ এটা ভয়াৱহ পৰিৱেশৰ সন্মুখীন হ'ব এটা আকৌ অসম জ্বলিব অসমৰ মানুহে এই অন্যায় কেতিয়াও গ্ৰহণ নকৰে এই কথাটো স্পষ্ট এসপ্তাহৰ ভিতৰত কা কাৰ্যকৰী হ'ব বুলি কৈ থকা হৈছে গতিকে কিমান আচলতে যুক্তিযুক্ত বা কিমান অসমে আচলতে গ্ৰহণ কৰিব নাই নাই অসমৰ মানুহে কেতিয়াও কা গ্ৰহণ কৰা নাছিল নকৰে কেতিয়াও কৰিব নোৱাৰে স্পষ্ট কথা অন্যায় কৰি সংখ্যা আছে বুলি জোৰ কৰি জাপি দিব নোৱাৰিব অসমৰ মানুহৰ বিদেশী নাগৰিকৰ সমস্যা পটভূমি বেলেগৰ লগত বেলেগ যে অসমৰ সকলো বিৰোধী ৰাজনৈতিক দল ইনক্লুডিং অল হ্যাঁ খুল্লতা খুল্লতা ৰাজনৈতিক দল ঐক্যবদ্ধভাৱে কবলৈ আহিছে ৰাজ্যপালক আৰু ৰাজ্যপালৰ জৰিয়তে প্ৰধানমন্ত্ৰী আৰু ৰাষ্ট্ৰপতিক কবলৈ আহিছে যে আমি কোনোপধ্যে কা নামানো অসমত কা যাতে বলবৎ নহয় তাৰ কাৰণে মানে জোৰকে কবৰ কাৰণে যে কোনোপধ্যে যাতে কা মনা নহ'ব এই কথাটো কবৰ কাৰণে এনেকৈ আমি আহিছোঁ গতিকে এইটো এটা ঐতিহাসিক দিন যে সকলো বিৰোধী পক্ষ ঐক্যবদ্ধ হৈছে আৰু সকলো বিৰোধী পক্ষ যেতিয়া ঐক্যবদ্ধ হৈছে তাৰমানে অসমখনে কাৰ বিৰোধিতা কৰিছে আৰু সেইকাৰণে আমি কেন্দ্ৰীয় চৰকাৰক আহ্বান জনাওঁ যাতে কা কোনোপধ্যে অসমত বলবৎ কৰা নহয় আমাৰ এইটো দাবী যদি কা বলবৎ কৰে তেতিয়াহ'লে অসমত ব্যাপক গণ আন্দোলন হ'ব এই কথাটো স্পষ্ট কৰি দিয়া হৈছে ধন্যবাদ জনাইছোঁ আমি এই মুহূৰ্তত অসম জাতীয় পৰিষদৰ অসম পুনৰ এটা ভয়াৱহ পৰিৱেশৰ সন্মুখীন হ'ব এটা আকৌ অসম জ্বলিব অসমৰ মানুহে এই অন্যায় কেতিয়াও গ্ৰহণ নকৰে এই কথাটো স্পষ্ট এসপ্তাহৰ ভিতৰত কা কাৰ্যকৰী হ'ব বুলি কৈ থকা হৈছে গতিকে কিমান আচলতে যুক্তিযুক্ত বা কিমান অসমে আচলতে গ্ৰহণ কৰিব নাই নাই অসমৰ মানুহে কেতিয়াও কা গ্ৰহণ কৰা নাছিল নকৰে কেতিয়াও কৰিব নোৱাৰে স্পষ্ট কথা অন্যায় কৰি সংখ্যা আছে বুলি জোৰ কৰি জাপি দিব নোৱাৰিব অসমৰ মানুহৰ বিদেশী নাগৰিকৰ সমস্যা পটভূমি বেলেগৰ লগত বেলেগ নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আৰু এই মুহূৰ্তত ৰাজ্যৰ ৰাজ্যপালক তেখেতসকলে সাক্ষাৎ কৰিব আৰু সাক্ষাৎ কৰি তেখেতসকলে এই গোটেই বিষয়টো মীমাংসা বিচাৰিব আৰু সেইধৰণে আমি দেখুৱাইছোঁ বিৰোধী আটাইকেইটা ৰাজনৈতিক দল এই মুহূৰ্তত একত্ৰিত হৈছে আটাইকেইটা দলে এই মুহূৰ্তত দেখিব পোৱা গৈছে ৰাজ্যৰ ৰাজ্যপালক সাক্ষাৎ কৰিব আৰু গোটেই বিষয়টো মীমাংসা বিচাৰিব কাৰণ সময়ে সময়ে দেখিবলৈ পোৱা গৈছে যে লোকসভা নিৰ্বাচনৰ দিন যেতিয়াই চমু চাপি আহিছে সেই সময়ছোৱাতে ইতিমধ্যে শাসকীয় পক্ষৰ তৰফৰ পৰা সময়ে সময়ে দেখিবলৈ পোৱা গৈছে কৈ অহা হৈছে প্ৰতিখন অধিৱেশনতে তেখেতসকলে যে এসপ্তাহৰ ভিতৰতে কা কাৰ্যকৰী হ'ব কা বলবৎ হ'ব আৰু তাৰ যিসমূহ সেইসমূহ কাৰ্যকৰী হোৱাৰ লগে লগে আশংকা প্ৰকাশ কৰা হৈছে যে লাখ লাখ লোক লোক সমাগম ঘটিব অসমলৈকে লাখ লাখ সেই বিদেশী লোক আহিব আৰু সেই যি শংকা এই যি কথা